জনতাৰ কণ্ঠ অসমৰ ভোগালীৰ এনিশা মাঘৰ বিহু আহিল মেজিৰ জুয়ু জ্বলিল মই না মেজিৰ জুয়ু সহযোগ কৰিব আৰমা ফুড প্ৰডাক্টছ অলৱেজ মাছালা ন উদ্যমেৰে ন চিন্তাৰে 2023ৰ পাতনি মেলিলে চাওঁতে চাওঁতে নঙলাৰ মুখ পালেহি হেঁপাহৰ ভোগালী বিহুটিয়ে ভোগালীৰ ভোগৰ এই বতৰত জনতাৰ হকে জনতাৰ বাবে জনতাৰ স্বাৰ্থত জনতাৰ কণ্ঠ অসমৰ এক বিৰল আয়োজন কৃষ্টি সংস্কৃতি আৰু জাতীয়তাবোধৰ অনন্য সমাহাৰে লখিমপুৰ জিলাৰ গোসাঁইপুখুৰীৰ নামঘৰ প্ৰাংগণত প্ৰথমবাৰৰ বাবে জনতাৰ কণ্ঠৰ অসমৰ ভোগালীৰ আয়োজন কুঁৱলীৰ মাজে মাজে হিমচেঁচা হিতত যুৱ প্ৰজন্মৰ কেইবাগৰাকীও কণ্ঠশিল্পীয়ে গীতত জীপাল হ'ব গোসাঁইপুখুৰীৰ বাকৰি ৰাইজৰ আনন্দ উল্লাসেৰে স্বতঃস্ফূৰ্তভাৱে হ'ব এক ৰসাল সাংস্কৃতিক সন্ধ্যা ভোগালীৰ ভোগৰ দিনত হাঁহে মাহে এসাঁজ খাই এই আনন্দৰ সমভাগী আপুনিও হওক 13 জানুৱাৰীত মাঘ বিহুৰ সুকীয়া মাদকতালৈ জনতাৰ কণ্ঠ অসমৰ মাঘ বিহুৰ বিশেষ আয়োজন নমস্কাৰ প্ৰথমে অসমবাসী ৰাইজক নতুন বছৰৰ লগতে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ অহা জানুৱাৰী 13 তাৰিখে জনতাৰ কণ্ঠ অসম নিউজ চেনেলটিয়ে ভোগালীৰ এনিশা আয়োজন কৰিছে তাত ৰাতিৰ অনুষ্ঠানৰ বাবে মোক নিমন্ত্ৰণ জনাইছে মই তাত উপস্থিত থাকিম আৰু সকলো ৰাইজৰ সহায় সহযোগিতাৰ লগতে মৰম কামনা কৰিলোঁ লগতে বিন্দাছ বিন্দাছটো গাবই লাগিব অ বিন্দাছ উৰি উৰি সকলোকে লগ পাম ধন্যবাদ